জিয়াভৰি নৰ্মাৰ দিয়ে স্থিত আপোনালোকে কেনেকৈ কচু খেতি কৰি আপোনালোকে স্বাৱলম্বিত হৈছে কি ক'ব আপুনি? অঁ নমস্কাৰ, আমি প্ৰত্যেক বছৰে মানে কচু খেতি কৰোঁ। তাৰপাছত এয়া বালি চৈয়া মাটিত মানে ধান খেতি ইমানকৈ ভাল নহয়, তাৰমানে কচু খেতি বেছি ভাল হয়, সেইটো কাৰণে কচু এইটো জেগাত লগাই আছোঁ। কিমানমান মাটিত আপোনালোকে লগাইছে? মই প্ৰায় 10-11 বিঘামান কৰিছোঁ, আৰু গাঁৱত মানে 2 ঘৰমান আছে, চবে নিজৰ নিজৰ মানে এনেকুৱাকৈ মানে কিছুমানে 5 বিঘা 7 বিঘা, কিছুমানে 12-15 বিঘালৈকে কৰিছে যাৰ যেনেকৈ। অঁ, আৰু আমাৰ কচু খেতিটো কৰিলেও মানে সমস্যা বেছি হৈ যায়, তাৰমানে বনৰীয়া হাতী আহি পেলাই নষ্ট কৰি দিয়ে প্ৰায়। ইয়াত মানে 2 ঘৰ মানুহে চব এৰিয়াটোত কচু খেতি কৰাই আছে। গাঁওখনত অকল মিচিং মানুহ আছে? অকল মিচিং মানুহ আছে, তেওঁ অন্য মানুহ একো নাই বাৰু। এতিয়া আমাৰ বানপানীৰ সমস্যা হৈ যায়, কিছুমান জেগা বেছি দ জেগাত বালি পেলাই দিয়ে, তেতিয়া নষ্ট হৈ যায় গছখিনি, সেইটো কাৰণে বহুত সমস্যা আছে আমাৰ ইয়াত। চৰকাৰে কি আহ্বান জনাব? চৰকাৰে আপোনাৰ জনালেও হ'ব, এইবিলাক কিবা কিবি আমি তেনেকুৱাকৈ মানে কিছু সুবিধা দিম বুলি কৈ যায় আৰু, কিন্তু আমি টাইমতে নাপায় আৰু।